কৰৰ গণনাৰ নামত কাজিৰঙাত লাখ লাখ টকাৰ দুৰ্নীতিৰ অভিযোগ। চলিত বৰ্ষৰ 26 মাৰ্চৰ পৰা 29 মাৰ্চলৈ কাজিৰঙাত অনুষ্ঠিত হৈছিল গড়ৰ গণনা। 26 মাৰ্চৰ বিয়লি গণনা কাৰ্যত অংশগ্ৰহণকাৰীসকলক প্ৰশিক্ষণৰ বিপৰীতে 27 মাৰ্চৰ পৰা অনুষ্ঠিত হৈছিল গণনা কাৰ্য। গড়ৰ গণনাত তিনি দিনত ব্যয় 30,86,800 টকা। কাজিৰঙাত অনুষ্ঠিত গড়ৰ গণনা কাৰ্যসূচীত কি কি খালে বিষয়া কৰ্মচাৰীয়ে আৰটিআইৰ তথ্যত পোহৰ লৈ আহিছে ভয়ংকৰ বিত্তীয় অনিয়ম। আমি এই গড় গণনা যিটো স্কেম 27-28 তাৰিখে সম্পন্ন হৈ উঠা কাৰ্যকলাপৰ পাছতো 29 তাৰিখেও তেওঁলোকে বিল ছাবমিট কৰিছে, 1,00,000 টকাৰ তেওঁলোকে বিল ছাবমিট কৰিছে। গণনা কাৰ্যত অংশগ্ৰহণকাৰীসকলৰ খাদ্যৰ বাবদ 16,79,260 টকা ব্যয়ৰ বিপৰীতে জিপ্চিৰ খৰচ 5,56,000, নৈশ যাপনৰ বাবদ 3,65,310 টকা, অন্যান্য ব্যৱস্থাপনাত 2,48,850 টকা, গড় পিয়লত জড়িতসকলৰ পাৰিশ্ৰমিক 2,00,000 টকা, ছপা কাৰ্যত 37,380 টকা ব্যয় দেখুওৱা হৈছে। আৰটিআইৰ তথ্যত পোহৰ লৈ অহা অনুসৰি 70 গাণনিকসহ 125 লোকে 4 দিনত খালে 16,79,260 টকাৰ চাহ ভাত। খাদ্য তালিকাত আছিল চিকেন, মাটন, মাছ, ভাত, দাইল, পনীৰ, লগতে আছিল নান, ৰুমালী ৰুটি, আইচক্ৰীম, 500 কিলোগ্ৰাম তৰমুজ। মাত্ৰ 27 মাৰ্চৰ নিশা এইখিনি খাদ্য সামগ্ৰী খালে 125 লোকে। সেই নিশাও 200 টকীয়া মূল্যৰ 200 প্লেট কাৰ্বি পৰম্পৰাগত খাদ্যও খালে এওঁলোকে। চিকেন মাটন খাই 500 কিলোগ্ৰাম তৰমুজ কেনেকৈ খালে এওঁলোকে? 850 টকীয়া মূল্যৰ খাদ্য খাই 200 টকীয়া কাৰ্বি খাদ্য। গড়ৰ গণনা কাৰ্যত কাজিৰঙা উদ্যান কৰ্তৃপক্ষই মুঠ খৰচ কৰিলে 30,86,800 টকা। গড়ৰ গণনাত অংশগ্ৰহণকাৰীসকলক মোটা অংকৰ মাননীয় দিয়া হৈছিল বুলি ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই উল্লেখ কৰিলেও গুৱাহাটীৰ পৰা আমন্ত্ৰণ কৰি নিয়াসকলক তেনে কোনো মাননী দিয়া হোৱা নাছিল। ইফালে গুৱাহাটীৰ পৰা গড়ৰ গণনাত অংশগ্ৰহণৰ বাবে যোৱাসকলক আনকি পৰিবহণ ব্যয়ো দিয়া হোৱা নাছিল। এই ক্ষেত্ৰত উদ্যান কৰ্তৃপক্ষই গুৱাহাটীৰ পৰা যোৱা একাংশ বন বিভাগৰ বাহনৰ বাবে ব্যৱহৃত ইন্ধন এইদৰে ভৰাই দিছিল। গড়ৰ গণনা কাৰ্যত ব্যাপক দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰিছে দল সংগঠনে। অকল খাদ্যৰ এসাজৰ মূল্য 2,80,000 টকাকৈ, তেনেকৈ তেওঁলোকে 16 লাখ, প্ৰায় 17 লাখ টকা তেওঁলোক খাদ্যৰ নামত আৰু অন্যান্য তেওঁলোকে গণনাকাৰী অন্যান্য মবিলিটিৰ নামত তেওঁলোকে খৰচ দেখুৱাইছে, হোটেল ছাৰ্ভিচৰ নামত দেখুৱাইছে। গতিকে গোটেই কাৰবাৰটোকে এটা ছ'চিয়েল মনিটৰিঙৰ প্ৰয়োজন আছে। গড়ৰ গণনা কাৰ্যত সংঘটিত বিত্তীয় অনিয়মৰ তদন্তৰ দাবী কৰিছে জীপাল কৃষক শ্ৰমিক সংঘই। গতিকে তদন্ত কৰাৰ প্ৰয়োজন আছে। হোটেলবিলাকৰ প্ৰকৃত ৰেট কিমান, মেনু কিমান, ইয়াৰ সম্পৰ্কে এটা স্পেচিয়েল এটা মানে স্বতন্ত্ৰ এটা সমিতিক ইয়াৰ তদন্তৰ কাৰণে দাবী মানে ন্যস্ত কৰিব লাগে। ইফালে গড়ৰ গণনাত এই বিত্তীয় অনিয়মৰ সন্দৰ্ভত ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ প্ৰতিক্ৰিয়া জানিবলৈ যোগাযোগ কৰা হৈছিল যদিও তেওঁলোকে কোনো মন্তব্য দিয়াৰ পৰা বিৰত থাকে। চলিত বৰ্ষত কাজিৰঙাত 2,613 গড়ৰ উপস্থিতি পোৱা গৈছিল। কাজিৰঙাৰ পৰা নীলপদ্ম শৰ্মা আৰু বোকাখাটৰ পৰা ধৰ্মেশ্বৰ হাজৰিকা, DY365।